সুপ্ৰভাত প্ৰিয় দৰ্শকসকল, পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে সপ্তমী পূজা, গতিকে শাৰদীয় দুৰ্গা পূজাৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি হৈছে অসমীয়াৰ 1946 শতাব্দৰ আহিন মাহৰ 22 তাৰিখ বুধবাৰ, আৰু আজি ইংৰাজী হৈছে 2026 চনৰ অক্টোবৰ মাহৰ 9 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ ষষ্ঠী তিথি, ৰাতিপুৱা 7:29 মিনিটলৈকে চলি থাকিব। তাৰপাছত সপ্তমী তিথি আৰম্ভ হ'ব। আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা 5:22:50 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:02। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব ধনু ৰাশি, ক্ষত্ৰিয় বৰ্ণ মতান্তৰে বৈশ্য বৰ্ণ হ'ব, ৰাক্ষস গণ গন্ধৰ্ব ৰস্তি বৰুণ যোগ হ'ব, অস্তুত্তৰীমতে শনিৰ দশা আৰু বিংশোত্তৰীমতে কেতুৰ দশা লাভ কৰিব। কিন্তু ৰাতি 1:32 মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয়, তেতিয়াহ'লে মনুষ্যগণ আৰু অস্তুত্তৰীমতে বৃহস্পতিৰ দশা, বিংশোত্তৰীমতে শুক্ৰৰ দশা লাভ কৰিব। আজি আদ্যৰিটো হ'লে 3মহীয়া পতিহীনা যোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 11:08 মিনিটৰ পৰা 12:36 মিনিটলৈ। গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহু কালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা 6:58 মিনিটৰ পৰা 7:44 মিনিটলৈ। গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে, এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব। আজি দিশ হ'ল থাকিব উত্তৰ দিশত, গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে, তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ, ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব। তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলক আজি কোনোবা ব্যক্তিয়ে সমালোচনা কৰিব পাৰে, গতিকে অকণমান সতৰ্ক হৈ চলিব। আজি পিতৃ মাতৃৰ অৱশ্যে সহায় আৰু উপদেশ লাভ কৰিব। পিতৃ মাতৃৰ উপদেশত যদি ধন আপুনি ক'ৰবাত ইনভেষ্ট কৰে, তেতিয়াহ'লে আপোনাৰ বিশেষ লাভ হ'ব। আজিৰ দিনটোত অৱশ্যে কম বেছি পৰিমাণে হ'লেও আপোনাৰ হাতলৈ ধনৰ আগমন হ'ব। পৰিয়ালত আপোনাৰ প্ৰয়োজনীয়তা আহিব, গতিকে পৰিয়ালৰ কিবা কাম বন হয়তো আপুনি আজিৰ দিনটোত কৰিবলগীয়া হ'ব পাৰে। আজি নতুনকৈ কিবা কথা নতুবা কিবা কামে আপোনাক মনত আনন্দ দিব, গতিকে নতুন কামত আনন্দ আপুনি লাভ কৰিব। কৰ্মক্ষেত্ৰত আপুনি যি কামেই নকৰক কিয়, আজিৰ দিনটোত আনে আপোনাক প্ৰশংসা কৰিব। এই ৰাশিৰ ব্যক্তিসকলে সময় অকণমান কমকৈ পাব পাৰে, কিয়নো দিনটোৰ শেষৰ ভাগত কামৰ বোজা, কামৰ পৰিমাণ অকণমান বৃদ্ধি পাব। অন্য অৱশ্যে সকলো দিশত শুভ। আজি বিদ্যাত তেওঁলোকৰ নতুনত্বৰ যোগ দেখা গৈছে। বাকী দিনটোত আজি শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং হ'ব বগা। বিষ ৰাশিৰ ব্যক্তিসকলৰ ভাল খবৰ অহাৰ আজিৰ দিনটোত সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলক খুব শাৰীৰিকভাৱেও সবল হৈ থকা দেখা যাব। আজি এনে পথৰ পৰা ধন আগমন হ'ব, যি পথৰ পৰা আপুনি কেতিয়াও ধন পাম বুলি ভবা নাছিল, তেনে পথৰ পৰা ধন আগমনৰ সম্ভাৱনা দেখা গৈছে। পিতৃ মাতৃৰ স্বাস্থ্যৰ অকণমান হয়তো যত্ন ৰাখিবলগীয়া হ'ব পাৰে। আজি কোনোবা প্ৰিয় ব্যক্তিয়ে আপোনাক খা খবৰ ল'ব। কৰ্মক্ষেত্ৰত আপোনাৰ গোপন শত্ৰুৰ উদ্ভৱ হ'ব পাৰে, গোপন শত্ৰুৱে ষড়যন্ত্ৰ কৰিব পাৰে, গতিকে অকণমান কৰ্মক্ষেত্ৰত সতৰ্ক হৈ চলিব। অৱশ্যে বহুদিন লগ নোপোৱা কোনো ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও আজি দেখা পোৱা গৈছে। পিতৃ মাতৃ নতুবা বিশেষকৈ জ্যেষ্ঠ ব্যক্তিৰ পৰা আজি আশীৰ্বাদ প্ৰাপ্তিৰ সম্ভাৱনা প্ৰবল আছে। কোনোবা জ্যেষ্ঠ ব্যক্তিয়ে আজিৰ দিনটোত আপোনাক আশীৰ্বাদ দিব। এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে পুৰণা দিনৰ কাম, আজি বাকী ৰোৱা কাম আজি কৰিবলগীয়া হয়তো হ'ব পাৰে। বিদ্যাত তেওঁলোকে আনৰ হয়তো কথামতে পঢ়া শুনা কৰিবলগীয়া হ'ব পাৰে। শিক্ষাত আনে আপোনাক জোৰ কৰিব। বাকী সকলো দিশত শুভ। দিনটোৰ বাবে শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি মনত সকাৰাত্মক চিন্তাৰ উদয় হ'ব। বিশেষকৈ পজিটিভ চিন্তা আপোনাৰ আজি মনত চলি থাকিব। মনৰ পৰা ভয় ভাবো আপোনাৰ নোহোৱা হ'ব। বিশেষকৈ সাহস আৰু কিছু আত্মবিশ্বাস আজি বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি ক'ৰবাত ধন ইনভেষ্ট কৰাটো আপোনাৰ বাবে অত্যন্ত লাভদায়ক। পুৰণা পাবলগীয়া ধন আগমনৰ সম্ভাৱনা আজি কিছু দেখা পোৱা গৈছে। আজি আপুনি কাম বনত পৰিৱৰ্তন কৰিব লাগিব। একেটা কামত লাগি থাকিব নোৱাৰি। কিছু সময় এটা কামত, কিছু সময় অন্য এটা কামত ব্যস্ত থাকিব লাগিব। এই ৰাশিৰ ব্যক্তিসকলৰ আজি শাৰীৰিকভাৱে বলাবল অকণমান বৃদ্ধি পাব। গতিকে সকলো ক্ষেত্ৰত এক্টিভ হৈ থকা দেখা যাব। লগতে কৰ্মক্ষেত্ৰত আপোনাৰ সন্ধিয়াৰ সময়ত লাভৰ পৰিমাণ বেছি দেখা গৈছে। গতিকে কৰ্মৰ পৰা লাভ আপোনাৰ সন্ধিয়া হ'ব। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ দূৰত থকা কোনো আলহী নতুবা সম্বন্ধীয় ব্যক্তিয়ে আপোনাৰ খা খবৰ লোৱাও দেখা যাব। কোনোবা ব্যক্তিয়ে অপেক্ষা কৰি থাকিব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ বিদ্যাত কিছু শিক্ষাগুৰুৰ সৎ উপদেশ লাভ কৰিব। শিক্ষাগুৰুৱে আপোনাক আজিৰ দিনটোত সৎ উপদেশ দিয়া দেখা যাব। মনত অতীতৰ চিন্তা, অতীতৰ কথা আজি স্মৃতিবোৰ হয়তো আপোনাৰ মনত আহিব পাৰে। বাকী অন্য সকলো দিশত শুভ। দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব 4 আৰু শুভ ৰং হ'ব নীলা। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যৰ ফালৰ পৰা নিশ্চয় দিনটো আপোনাৰ সুস্থ সবল অনুভৱ কৰিব। কিন্তু দীঘলীয়া যাত্ৰা কৰিলে নতুবা ক'ৰবাত গ'লে আপোনাৰ স্বাস্থ্যত অকণমান দুৰ্বলতা অনুভৱ কৰিব পাৰে। আজি আপোনাৰ ধনৰ লেনদেন হৈ থাকিব। কিছু ধন আহিব, কিছু ধন খৰচো হ'ব। পৰিয়ালত আপুনি আজি দায়িত্ব ল'ব লাগিব। পৰিয়ালৰ কিবা দায়িত্ব আপোনাৰ ওপৰত বৃদ্ধি পাব। আজি বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ ঘৰত বিবাহৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনাও প্ৰবল দেখা পোৱা গৈছে। আৰু সফলতা প্ৰাপ্তিৰ আপুনি খুব ওচৰ চাপি গৈ আছে। গতিকে আজিও চেষ্টা কৰি থাকক। অন্তিম সময়ত আপুনি কিবা ভাল খবৰ লাভ কৰিব। আজৰি সময়ত তেওঁলোকে পূৰ্বতে কৰিবলগীয়া কাম, বাকী থোৱা কাম, আধৰুৱা কাম হয়তো কৰিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃয়ে আজি আপোনাক আশীৰ্বাদ দিব। বিশেষকৈ পিতৃ মাতৃৰ উপদেশ প্ৰাপ্তিৰ আজি সম্ভাৱনা প্ৰবল দেখা পোৱা গৈছে। কোনোবা প্ৰিয় ব্যক্তি আপোনাক আনৰ সৈতে চিনাকি কৰাই দিব। আজি বন্ধুত্বৰ ক্ষেত্ৰখন খুব শুভ দেখা পোৱা গৈছে। কিন্তু বন্ধুৱে কিবা ক্ষেত্ৰত আপোনাৰ খৰচ বঢ়াব পাৰে। এই ৰাশিৰ ব্যক্তিসকলে আজিৰ দিনটোত নিমন্ত্ৰণো লাভ কৰিব। কোনোবা ব্যক্তিয়ে নিমন্ত্ৰণ দিয়াৰ সম্ভাৱনাও আছে আজি। লগতে বিদ্যাৰ্থীসকলে আজি সৰু সুৰা ভ্ৰমণ নতুবা যাত্ৰা কৰিব লাগিব। বাকী দিনটোৰ সকলো দিশত শুভ। আজিৰ বাবে শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব হালধীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাস আৰু মনোবল যথেষ্ট বৃদ্ধি পাব। লগতে সকলো কাম আপোনাৰ সহজ হৈ পৰিব। বিগত দিনত কঠিন যেন লগা কামবোৰো আজি আপোনাৰ সহজ হৈ পৰা দেখা যাব। আৰ্থিকভাৱেও আপোনাৰ আজি নতুন পথেৰে ধনৰ আগমনৰ সম্ভাৱনা দেখা গৈছে। বিশেষকৈ ভবামতে আপুনি আজি ধন টকা পইচাৰ লাভ কৰিব। প্ৰভাৱশালী ব্যক্তিৰ সৈতে যোগাযোগত অহাও দেখা যাব। আৰু বিশেষকৈ সামাজিক কাম কাজত আপুনি অংশগ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব। এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে অকণমান ঘৰুৱা ক্ষেত্ৰত হয়তো আপোনাৰ কিবা ঘৰৰ চিন্তাই মনত চঞ্চলতা আনিব পাৰে। কিন্তু কৰ্মক্ষেত্ৰত আপোনাৰ গোপন শত্ৰুৰ উদ্ভৱ হোৱাৰ সম্ভাৱনাও দেখা গৈছে। আপোনাৰ বিপক্ষে কোনোবাই ষড়যন্ত্ৰ কৰি থাকিব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ মনৰ কথা এওঁলোকে আনক ক'ব বিচৰা দেখা যাব। আজি ক'ৰবাত নহয় ক'ৰবাত আপোনাৰ ফুৰিব যাবলৈ ইচ্ছা যাব। ঘৰত থাকিবলৈ সিমান আপোনাৰ মন নাথাকিব। আৰু আজৰি সময়ত তেওঁলোকে মন পচন্দৰ কাম কৰা দেখা যাব। যি কৰি ভাল পায় তেনে কামবোৰ এওঁলোকৰ অংশগ্ৰহণ বেছি হোৱা দেখা যাব। জীৱনসংগীৰ সৈতে আপুনি ক'ৰবাত যাব বিচাৰিব। কিন্তু অন্তিম সময়ত সেই হয়তো পৰিকল্পনা অকণমান সাল সলনি কৰিবলগীয়া হ'ব পাৰে। আজি সিংহৰাশি ব্যক্তিসকলৰ ধৈৰ্যৰ পৰিমাণ অকণমান কমিব। গতিকে যিমান পাৰে ধৈৰ্য বৃদ্ধি কৰক, অন্য সকলো দিশত হ'ব। বিদ্যাত তেওঁলোকৰ আনৰ উপদেশ লাভ কৰিব, বিশেষকৈ শিক্ষা ক্ষেত্ৰত শিক্ষাগুৰু পিতৃ মাতৃয়ে আপোনাক আজি উপদেশ দিয়া দেখা যাব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। কন্যা ৰাশি ব্যক্তিসকলে আজি ধন উপাৰ্জন কৰিবলৈ কষ্ট অকণমান বেছি কৰিব লাগিব, তেতিয়াহে হাতলৈ ধন আহিব। আজি এই ৰাশি ব্যক্তিসকলৰ গোটেই দিনটো ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, বিভিন্ন কামত আপুনি ব্যস্ত দিনটোত থাকিব লাগিব। সৰু সুৰাভাৱে হয়তো শৰীৰত অকণমান আঘাতপ্ৰাপ্ত হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। প্ৰেমত কিছু মতলীয়া হৈ থকাও দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ ব্যক্তিগত কামবোৰত বেছি গুৰুত্ব দিয়া দেখা যাব। আনে কি কয় কি নকয় সেইবোৰ চিন্তা নকৰি নিজৰ ওপৰত বেছি গুৰুত্ব দিয়াটোকে আগবঢ়া দেখা যাব। কিন্তু কোনোবা ব্যক্তিয়ে আপোনাৰ সমালোচনাও কৰিব পাৰে। এই ৰাশি ব্যক্তিসকলৰ সময় আপোনাৰ আজি পৰ্যাপ্ত সময় লাভ কৰিব, আজৰি সময়ো আপুনি যথেষ্ট লাভ কৰিব। নতুন কিবা সম্পত্তি আপোনাৰ ঘৰত অহাৰ সম্ভাৱনাও আজি দেখা পোৱা গৈছে। আজি কোনোবা প্ৰভাৱশালী ব্যক্তিক লগ পোৱা নতুবা প্ৰভাৱশালী ব্যক্তিৰ যোগাযোগত অহাৰ সম্ভাৱনাও দেখা পোৱা গৈছে। ধন খৰচ কৰি আপুনি পিছত অনুভৱ কৰিব অকণমান অবাবত ধন কিয় আপুনি খৰচ কৰিলে। গতিকে খৰচ প্ৰথমতে কৰিব, তাৰপিছত আপোনাক অনুভৱ কৰা দেখা পোৱা যাব। কিন্তু নতুন কথা শিকাৰ আজি তেওঁলোকৰ ইচ্ছা প্ৰবল বাঢ়িব, নতুন নতুন কথা জানিব আৰু শিকিবলৈ ইচ্ছা কৰিব। বিদ্যাৰ্থীসকলৰ আজি পঢ়াত কিছু উৎসাহ আৰু উদ্দীপনা বাঢ়িব। বাকী অন্য সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 4 আৰু শুভ ৰং হ'ব ৰঙা। তুলা ৰাশি ব্যক্তিসকলক আজি কিছু জেদী হৈ পৰা দেখা যাব। যি এবাৰ কৰিম বুলি ভাবে সেই কাম কৰিহে এৰা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে কাকো খাতিৰ কৰি নচলে, অৰ্থাৎ কাৰো ওপৰত নিৰ্ভৰ কৰি নচলে, স্বতন্ত্ৰ হৈ থকা দেখা যাব। আজি কৰ্মক্ষেত্ৰত আনন্দ লাভ কৰিব, যি কাম কৰিব সেই কাম কৰি এওঁলোকে আনন্দ উপভোগ কৰা দেখা যাব। কিন্তু আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি কিছু মধ্যম, কিছু ধন আহিব, কিছু ধন খৰচ হোৱাৰ সম্ভাৱনাও দেখা পোৱা গৈছে। আজি সম্বন্ধীয় ব্যক্তিৰ ফালৰ পৰা কিবা ভাল খবৰ লাভ কৰিব, বিশেষকৈ কোনো প্ৰিয় বন্ধুৰ পৰাও হয়তো আপোনাৰ আজি খবৰ কিবা আহিব পাৰে। আজি ধন উপাৰ্জন কৰাৰ নতুন পথ আপুনি বিচাৰি পাব, লগতে নতুন পথেৰে আপোনাৰ ধন কেনেকৈ বেছিকৈ উপাৰ্জন কৰিব পাৰি তেনেধৰণৰ চিন্তা আপোনাৰ মনলৈ আহিব। ইয়াৰ উপৰিও আপোনাৰ আজি টকাৰ লেনদেন হৈ থাকিব, আপোনাৰ লেনদেনৰ পৰিমাণ আজি বৃদ্ধি পাব। ব্যৱসায় বাণিজ্যত আপোনাৰ আজি লাভৰ পৰিমাণো যথেষ্ট বৃদ্ধি দেখা পোৱা গৈছে। কিন্তু জীৱনসংগীৰ কিবা কথাই চিন্তা অকণমান বঢ়াব পাৰে। এই ৰাশি ব্যক্তিসকলে মনোৰঞ্জনত আজি বিশেষ গুৰুত্ব দিয়া দেখা যাব, বিশেষকৈ ক'ৰবাত ফুৰিব যোৱা, সংগীত, নৃত্য, গীত, বিশেষ কালচাৰেল ক্ষেত্ৰৰ সৈতে আপোনাক জড়িত হৈ পৰা দেখা যাব। আৰু আপোনাৰ আজিৰ দিনটোত কিছু দায়িত্ব আহিব, ঘৰুৱা দায়িত্বৰ পৰিমাণ অকণমান বৃদ্ধি পাব। অন্য সকলো দিশত শুভ। দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব 7 আৰু শুভ ৰং হ'ব বগা। বৃশ্চিক ৰাশিৰ ব্যক্তিসকলক আজি কোনোবা ব্যক্তিয়ে চলাহী কথাৰে আপোনাৰ খৰচ অকণমান বঢ়াব পাৰে, গতিকে সতৰ্ক থাকিব। আজি এই ৰাশিৰ ব্যক্তিসকলে আনৰ কথা নুশুনি নিজৰ মতে চলাটো ভাল হ'ব। আনৰ কথাই আপোনাক লোকচান কৰাব পাৰে, লগতে ঘৰত কোনো আলহীৰ আগমনৰ সম্ভাৱনাও দেখা পোৱা গৈছে। প্ৰেমত কিছু মতলীয়া হৈ থকা দেখা যাব। লগতে এই ৰাশিৰ ব্যক্তিসকলে নতুন চিন্তা, নতুন কামৰ শুভাৰম্ভ কৰিব আজি বিচৰা দেখা যাব। দিনটো আপোনাৰ ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, কিয়নো কিছু বিভিন্ন কামত বিভিন্ন সময়ত আপুনি বেলেগ বেলেগ কামত ব্যস্ত থাকিব লাগিব। মন পচন্দৰ কাম কিন্তু এওঁলোকে বিশেষ গুৰুত্ব দি কৰা দেখা যাব। এই ৰাশি ব্যক্তিসকলৰ আঁতৰত যদি কোনো সম্বন্ধীয় ব্যক্তি আছে তেওঁলোকে আপোনাৰ খা খবৰ লোৱা দেখা যাব। বিবাহিত ব্যক্তিসকলে শহুৰেকৰ ঘৰৰ ফালৰ পৰা কিবা খবৰ পাব পাৰে। আজি অতীতত লগ পোৱা কোনো ব্যক্তিক আপুনি লগ পোৱাৰ সম্ভাৱনাও দেখা পোৱা গৈছে। লগতে খুব সুন্দৰ আপোনাৰ কিবা মনৰ আশা, মনৰ কথা এওঁলোকে আনক শ্বেয়াৰ কৰিব বিচৰা দেখা যাব। অৰ্থাৎ মনত যদি কিবা আপুনি কথা সাঁচি ৰাখিছে, বহুদিন কাকো কোৱা নাছিলে, আজিৰ দিনটোত হয়তো আপোনাৰ ক'বলৈ মন যাব। পচন্দৰ কাম এওঁলোকে সময়ৰ মূৰত কৰা দেখা যাব। ইয়াৰ উপৰিও বিদ্যা তেওঁলোকে কিছু আনৰ প্ৰেছাৰত পঢ়া শুনা কৰিব লাগিব, হয়তো আনে আপোনাক পঢ়িবলৈ আজি কিছু জোৰ কৰিব। অন্য অৱশ্যে সকলো দিশত শুভ। আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 9 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। ধনুৰাশি। ধনুৰাশি ব্যক্তিসকলক বিগত দিনৰ তুলনাত আজি সুস্থ সবল যেন দেখা পোৱা যাব, কিয়নো অইন দিনৰ তুলনাত এওঁলোকৰ আজি স্বাস্থ্যত সবলতা আহিব। আজি যদি কিবা আপুনি বিশেষ পৰিকল্পনা কৰি আছে কাম বনৰ, সেই পৰিকল্পনাবোৰ সফল হৈ উঠাৰ পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। লগতে আপোনাৰ আকৰ্ষণীয়তা বাঢ়িব, সমাজত লোকপ্ৰিয়তা বৃদ্ধি পাব। আপুনি যি ক'ব সেই কথাবোৰ আনে মানি চলিব, আৰু সকলো ব্যক্তিক আপুনি সোনকালে বিশ্বাস কৰি নল'ব, কিয়নো কোনোবা ব্যক্তিয়ে হয়তো বিশ্বাসঘাতকতা কৰিব পাৰে। এই ৰাশি ব্যক্তিসকলৰ আজি আনে সমালোচনাও কৰিব পাৰে, গোপন শত্ৰুৱে আপোনাৰ বিপক্ষে ষড়যন্ত্ৰ কৰি থকা দেখা যাব। কিন্তু আপোনাৰ মনৰ আশাবোৰ পূৰণ হ'ব। যদি কিবা কথা ভাবি আছে, সেই ভাবি থকা কথাবোৰ সিদ্ধি হোৱাৰ সম্ভাৱনা দেখা গৈছে। প্ৰেমত কিন্তু বিফল হোৱাৰ সম্ভাৱনা যথেষ্ট আছে, গতিকে সেই ক্ষেত্ৰৰ ফালৰ পৰা দূৰত থাকিব আজিৰ দিনটোত। পিতৃ মাতৃক আপুনি হয়তো সেৱা শুশ্ৰূষা কৰিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃৰ আজি কিবা ক্ষেত্ৰত খৰচো কৰিবলগীয়া হোৱা দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে নতুন সুবিধা প্ৰাপ্তিৰ যোগ আজি দেখা পোৱা গৈছে, গতিকে হঠাৎ আকস্মিক কিবা সুবিধা আপোনাৰ সন্মুখলৈ আহিব পাৰে। পঢ়া শুনাত অকণমান কমকৈ মন বহিব, পঢ়িব আজি এই ৰাশিৰ ব্যক্তিসকলৰ ইচ্ছা কিছু কম হোৱা দেখা যাব। আজি নতুন যাত্ৰাৰ যোগ দেখা গৈছে, যাত্ৰা কৰিলে নতুন নতুন ঠাইত আপোনাৰ যাত্ৰা হ'ব। অন্য সকলো দিশত শুভ। আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। মকৰ ৰাশি। মকৰ ৰাশি ব্যক্তিসকলে আজি কথা অকণমান বেছিকৈ কোৱা দেখা যাব, কিন্তু অকণমান নিজৰ শক্তি বল সঞ্চয় কৰাৰ চেষ্টা কৰক। আজি এওঁলোকে কৰিব নলগীয়া কামত কিছু বেছি শক্তি ব্যৱহাৰ কৰা দেখা যাব। আজি কোনোবা ব্যক্তিয়ে আপোনাৰ ওচৰলৈ ধন বিচাৰিও আহিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলকে আজি সকলোকে সোনকালে বিশ্বাস কৰি লোৱাও অৱশ্যে দেখা যাব। আনে কিবা খুজিব আহিলে এওঁলোকে দি দিয়াও দেখা যাব। পঢ়া শুনাত এওঁলোকে পিতৃ মাতৃৰ কথা শুনিবলগীয়া আজি হ'ব পাৰে। এই ৰাশি ব্যক্তিসকলে জীৱনত কি কৰিব কি নকৰিব, ক'ত যাব ক'ত নাযাব, এনেধৰণৰ কিছু প্লেন আজিৰ দিনটোত কৰা দেখা যাব। ইচ্ছামতে আপোনাৰ অৱশ্যে ঘৰুৱা কামবোৰ হৈ উঠিব। ঘৰত যদি কিবা কাম কৰিবলগীয়া আছে, মনে বিচৰা ধৰণে আপুনি সেই কাম বনবোৰ সুপৰিকল্পিতভাৱে কৰিব পাৰিব। আৰু নতুন কথা শিকাৰ ইচ্ছাও আজি প্ৰবল বাঢ়িব, গতিকে নতুন নতুন কথাবোৰ আপোনাৰ জানিবলৈ ইচ্ছা যাব। বিবাহিতসকলৰ অৱশ্যে হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজেৰে দিনটো অতিবাহিত হ'ব। আজি কৰ্মক্ষেত্ৰত আপোনাৰ পূৰ্বতে হৈ যোৱা ভুল হয়তো আজি আপুনি নিজে অনুভৱ কৰিব, আনক নক'লেও আজি নিজে অনুভৱ কৰা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলক ছ'চিয়েল মিডিয়াত অকণমান বেছি এক্টিভ হৈ থকা দেখা যাব। অন্য সকলো দিশত শুভ। আজিৰ দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 6 আৰু শুভ ৰং হ'ব কমলা। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ হাতলৈ ধন কিছু আহিব, কিছু ধন খৰচো হ'ব, কিন্তু আজিৰ দিনটোত আপোনাৰ ধন সঞ্চয় কৰিবলৈ কিছু মন যাব। আজি শৰীৰৰ অকণমান স্বাস্থ্যৰ যত্ন ৰখাটো ভাল হ'ব। দেহত অকণমান বিষ যেন অনুভৱ হ'ব পাৰে। আজি কোনোবা বন্ধুৱে আপোনাক হয়তো নতুন উপদেশ দিব, বিশেষকৈ বন্ধুৰ পৰা উপদেশ প্ৰাপ্তিৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে। আজিৰ দিনটোত পৰিয়ালত আপুনি হয়তো কোনোবা জ্যেষ্ঠ ব্যক্তিৰ দায়িত্ব ল'ব লাগিব। জ্যেষ্ঠ ব্যক্তিৰ কিবা কাম বন আপুনি কৰি দিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰত আপোনাৰ দায়িত্ব বাঢ়িব, আৰু ভাল কিবা কামৰ আপুনি দায়িত্ব আজি কৰ্মক্ষেত্ৰত ল'ব লাগিব। মনত অকণমান ভয় ভাৱ চলিব পাৰে, কিবা কৰিবলৈ গ'লেই হয়তো আপোনাৰ মনত কিছু আত্মবিশ্বাসৰ কম হ'ব পাৰে। গতিকে সেই আত্মবিশ্বাস আপুনি যিমান পাৰে বৃদ্ধি কৰে, সিমানেই আপোনাৰ দিনটো শুভ হৈ পৰিব। জীৱন সংগী আপোনাক আজি সম্পূৰ্ণ ছাপৰ্ট কৰিব। লগতে এই ৰাশি ব্যক্তিসকলৰ কেৰিয়াৰত কি কৰিব কি নকৰিব এনেধৰণৰ চিন্তাও অকণমান মনত অহা দেখা যাব। কিন্তু কুম্ভ ৰাশিৰ ব্যক্তিসকলে আজি যি ভাল পায় সেই ভাল পোৱা কামবোৰ বিশেষকৈ কৰা দেখা যাব। অইন দিনৰ তুলনাত তেওঁলোকক আজি ঘৰৰ পিতৃ মাতৃয়ে বিশেষ গুৰুত্ব দিব। ঘৰৰ অন্য সদস্যতকৈ আপোনাক আজি পিতৃ মাতৃ বিশেষ গুৰুত্ব দিয়া দেখা যাব। অন্য সকলো দিশত হ'ব। দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব 3 আৰু শুভ ৰং হ'ব ক'লা। একেবাৰে শেষত মীন ৰাশিলৈ আহিছোঁ। মীন ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ কাম নিজে কৰাৰ চেষ্টা কৰিব। আনক কৰিব দিলে আপোনাৰ সেই কাম বনবোৰ আজি পিছ পৰি ৰ'ব। এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে আজি মনত চঞ্চলতা অকণমান বাঢ়িব। গতিকে একেটা কামত একেৰাহে আপুনি লাগি থাকিব নোৱাৰিব চঞ্চলতাৰ বাবে। কিন্তু বিভিন্ন কথাই আপোনাক আজি মানসিকভাৱে সুখী কৰি তুলিব। আজি মনৰ কামনাবোৰ পূৰ্ণ হোৱাৰ সম্ভাৱনাও প্ৰবল আছে, কিয়নো আজি আপোনাক ভাগ্যই আপোনাৰ কাম বনবোৰত কিছু সহায় কৰিব। গতিকে আপোনাৰ ভাগ্যৰ বলত সকলো কাম সুকলমে হৈ উঠাৰ সম্ভাৱনা দেখা গৈছে। আজি ঘৰত থাকিলে সাজোন কাচোনত অকণমান ব্যস্ত থকা দেখা যাব। ঘৰৰ বিশেষকৈ ঘৰুৱা কামো আপুনি আজি কৰিবলগীয়া হ'ব পাৰে। পৰিয়ালৰ সকলো ব্যক্তি আপোনাক আজি ছাপৰ্ট কৰিব। এই ৰাশিৰ ব্যক্তিসকলৰ নতুনকৈ আৰম্ভ কৰা কাম আজিৰ দিনটোত সফল হৈ পৰিব। গতিকে যিকোনো নতুন কামেই আপোনাক আজি লাভ দিব। ঘৰৰ পৰা ওলাই গ'লেই খৰচৰ মাত্ৰা আপোনাৰ বৃদ্ধি পাব। লগতে এই ৰাশিৰ ব্যক্তিসকলক আজি কোনোবা অচিনাকি ব্যক্তিয়েও সহায় কৰিব। গতিকে কোনো হয়তো আপোনাৰ সেই ব্যক্তিৰ সৈতে চিনাকিও নাই, তেনে ব্যক্তিয়েও আপোনাক আজি কিবা সহায় কৰা দেখা যাব। পৰিয়ালত আজি কষ্ট অকণমান বাঢ়িব। লগতে ইচ্ছা কৰি মতে এওঁলোকৰ কাম বনবোৰ হৈ পৰিব। সৰু সুৰা যাত্ৰাৰ যোগো আজি দেখা পোৱা গৈছে। বিশেষকৈ দিনটোৰ আৰম্ভণিতে আপুনি ক'ৰবাত যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। বাকী সকলো দিশত শুভ। আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব 1 আৰু শুভ ৰং হ'ব সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।